মানে মই আপোনালোকক বুঝাই দিছো এইটো পিন্ধিলে মানুহ নমরে বেমাৰটো হৈছে নহয় জানো বেমাৰটো হৈছে আপোনাৰ এটা কথা শুনক এটা গোটেই এখন দেশে মিছা কথা ক'ব নহয় জানো গোটেই বিশ্বত আপোনাৰ আমেরিকা চাইনা অন্যান্য দেশত বেমাৰটো হৈছে বেমাৰটো নিশ্চয় হৈছে আমাৰ ইয়াত অহা নাই গতিকে আমি নোহোৱাৰ আগত আমি সজাগ হ'ব লাগিব নহয় জানো সজাগ হ'ব লাগিব আমি আমাৰ এইটো পিন্ধাৰ আমাৰ একো আপত্তি নাই আমি মানুহটো মৰি যাম কিন্তু বেমাৰ হোৱাৰ পিছত পিন্ধিলে ভাইৰাছটো আপোনাৰ ইয়াত পোৱাৰ পিছত আপুনি যদি পিন্ধিলে এতিয়া আপুনি লাভ নাই কাৰণ বেমাৰ হোৱাৰ পিছত পিন্ধি আমি সজাগ হৈ লাভ নাই সজাগ হ'ব লাগিব আমি বেমাৰটো পোৱাৰ আগত একদম স্যানিটাইজার লগত দিব মই এইখিনি আপোনালোকে একদম বেমাৰ নোহোৱাৰ আগতে আমি মাস্কটো পিন্ধিব লাগিব নহয় জানো মাস্ক পিন্ধক নহয় জানো হয় মাস্ক পিন্ধিলে আমাৰ একো নাযায় আমি বেমাৰ নোহোৱাৰ আগতে পিন্ধিব লাগিব নহয় জানো মাস্ক পিন্ধিব চবে এখন এখন লোক আৰু মানে কথা হ'ল কি মানে আপুনি দোকান এখন চলাই আছেতো আমাৰ ইয়াত ভাইৰাছটো নাই গম পাইছো কিন্তু ভাইৰাছ নাথাকিলে কি হ'ব হয়তো ভাইৰাছটো নোহোৱাৰ আগতে আমি যদি এনেকে সজাগ হৈ থাকো আমাৰ একো নাই ভাইৰাছটো উমৰ পিছত আমি এনেকে মাস্ক পিন্ধি লাগিব সজাগ হৈ আছে হ্যাঁ ভাইৰাছটো নোহোৱাৰ আগতে আমি মাস্কটো পিন্ধি থাকিব লাগিব আমি সজাগ হৈ আছে ন আছে মই আছে কিন্তু তুই ইনিউ দে এনে লোক আপুনি পিন্ধিব এই মাস্ক আপোনালোকে মেডিকেল আহিছে এতিয়া এইটো ফাৰ্মাচিত নহয় জানো ফাৰ্মাচিত আহিছে মাস্ক পিন্ধি আহিব লাগে এই সৰু বাচ্চাখিনি আপোনালোকে আনিছে মাস্কটো পিন্ধাব পিন্ধিব দিব দান দিছে নেকি দান নহয় এইটো এৱাৰনেছ আমি এইটো মাস্ক পিন্ধিব আপুনিতো বুঢ়ী মানুহ বেছি ওলোৱা মাত অলপমান কমাই দিব এতিয়া আমাৰ ইয়াত এতিয়া কোনে ক'ব নোৱাৰে মাস্ক বেমাৰ আছে নাই বুলি ক'ব নোৱাৰে নহয় জানো এতিয়া অৱস্থাটো দেখিছেই অক্সিজেনৰ অভাৱ হৈছে নহয় এইটো আপোনাৰ কথাটো কি মাস্কটো চবেই কিনিব পাৰে মাস্কটো বেছি দাম মোৰ 30-40 টকা 50 টকা মাস্ক আছে মাস্কটো পিন্ধাৰ আপত্তি নাই নহয় মাস্কটো পিন্ধিব লাগে বেমাৰ হোৱাৰ আগতে আমি পিন্ধিব লাগে মানে এতিয়া আমি বেমাৰটোৰ পৰা বাচিবৰ কাৰণে মাস্কটো পিন্ধিব লাগে আমাৰ চিন্তা বাবা আৰু মাস্কটো আপোনাৰ বেমাৰ নোহোৱাৰ আগতে আমি পিন্ধিব লাগিব নহয় জানো বেমাৰ হোৱাৰ পিছতহে পিন্ধি লাভ নাই জানি বেমাৰ হ'ব বুলি হে কি জানি নহয় না আমি এনেকে ভাবা হৈছে আমাৰ এই জাগাত নাই এনেকা ভাবা এইটো নাই নহয় এইটো পিন্ধিলেই হ'ব নাকি নহয় না এনেকে আমি পিন্ধিব লাগে বাবা পুরা আমাৰ চিন্তা চিন্তা মানে মই আপোনালোকক বুজাই দিছো
এইটো পিন্ধিলে মানুহ নমৰে নমৰে না মানুহ বেমাৰটো হৈছে নহয় জানো বেমাৰ নাই দিয়া বেমাৰটো হৈছে আপোনাৰ এটা কথা শুনক এটা গোটেই এখন দেশে মিছা কথা ক'ব নহয় জানো গোটেই বিশ্বত আপোনাৰ আমেৰিকা চাইনা অন্যান্য দেশত বেমাৰটো হৈছে বেমাৰটো নিশ্চয় হৈছে আমাৰ ইয়াত অহা নাই গতিকে আমি নোহোৱাৰ আগত আমি সজাগ হ'ব লাগিব নহয় জানো সজাগ হ'ব লাগিব আমি আমাৰ এইটো পিন্ধাৰ আমাৰ একো আপত্তি নাই আমি ভালকৈ মৰি নাযাওঁ কিন্তু বেমাৰ হোৱাৰ পিছত পিন্ধিলে ভাইৰাছটো আপোনাৰ ইয়াত পোৱাৰ পিছত আপুনি যদি পিন্ধিলে এতিয়া আপুনি লাভ নাই কারণ বেমার হওয়ার পিছত পিঁধি আমি সজাগ হয়ে লাভ নাই সজাগ হব লাগিব আমি বেমারটা পোয়ার আগত না এটা আপনার অল্প জ্বর হবই বেজি দিয়াটো এটা কোন আপনাকে পিঁধক নিজের কারণে কইস নয় জানো এটা বিশেষ আপনার বয়সের তো অল্প আপনি কিন্তু মাস্ক মানুষ পিঁধিব নিবিচারে মাস্কটো পিন্ধিব আপোনালোকে সদায় ব্যৱহাৰ কৰিব হাতবিলাক ধুব একদম চেনিটাইজাৰ লগত ধুব নহয় জানো মাস্ক পিন্ধিবা এনেকৈ মই যেনেকৈ পিন্ধিছোঁ এইখিনি বিলাক যেনেকৈ আপুনি যেনেকৈ মাস্ক বিতৰণ কৰা হৈছে এইটো কিহৰ কাৰণে বিতৰণ কৰা হৈছে চাওক মাস্কটো সকলোৱে কিনিব পাৰে মাস্ক কিনাৰ সামৰ্থ্য সকলোৰে আছে কিন্তু মাস্কটো মানুহে কিনি ব্যৱহাৰ কৰিব নিবিচাৰে মাস্কক মানুহবিলাকে অৱহেলা কৰে যিটো কৰোণা ভাইৰাছ যিটো বিশ্ব মহামাৰী যিটো কোভিড-19 তাক মানুহবিলাকে এতিয়াও সজাগ হোৱা নাই সেইকাৰণে আমি গাঁও অঞ্চলত আজি আহিছোঁ আমি গোগামুখৰ বিভিন্ন স্থানত যোৱাকালিও আমি বিতৰণ কৰিছোঁ মাস্ক বিনামূলীয়াকৈ আমাৰ যিটো মোৰ সহযোগী অজয় আছে আমি সকলোৱে মিলি আমি যিমান পাৰোঁ আমি চেষ্টা কৰি আছোঁ যে মানুহবিলাক সজাগ কৰিবৰ কাৰণে মাস্ক বিতৰণৰ জৰিয়তে আমি মানুহবিলাকক মেছেজ দিব বিচাৰিছোঁ সজাগ আমি কৰিব বিচাৰিছোঁ যে তেওঁলোকে মাস্ক পৰিধান কৰিব লাগে আৰু ছ'চিয়েল ডিষ্টেন্স যিটো পালন মেইনটেইন কৰিব লাগে আৰু লগতে চেনিটাইজাৰ ইউজ কৰিব লাগে আৰু মাস্কটো আমি পিন্ধিব লাগে যিহেতু আমি ভাইৰাছটো সোমোৱাৰ আগত আমি যদি সজাগ নহওঁ ভাইৰাছটো সোমোৱাৰ পিছত আমি সজাগ হৈ লাভ নাই গতিকে ভাইৰাছ সোমোৱাৰ আগতে আমি সজাগ হ'ব লাগে গতিকে সেই মাস্ক বিতৰণৰ জৰিয়তে মানুহবিলাকক আমি বুজাই দিছোঁ যে গাঁৱৰ মানুহবিলাকক তেওঁলোকক আমি মাস্ক পৰিধান কৰিব লাগে আৰু আমি যিটো মহামাৰী বিশ্ব মহামাৰী কৰোণা ভাইৰাছৰ আমি পৰিত্ৰাণ পাব লাগে আৰু লগতে এটা কথা আমি গাঁওবিলাকত সোমাই গম পাইছোঁ যে তেওঁলোকে কিছুমান মানুহে এনেকুৱা মন্তব্য কৰিছে যে তেওঁলোকৰ ইয়াত মাস্ক ভাইৰাছ নাই বা সেইটো বেমাৰ নাই আমাৰ একো নহয় তেওঁলোকক মই বুজাই দিছোঁ যে মাস্ক বিতৰণৰ জৰিয়তে আপোনালোকে ভাল কথা আপোনালোকৰ মাজত বাট এনেকুৱা ভাইৰাছ এতিয়ালৈকে হোৱা নাই ভগৱানে আপোনালোকক নোহোৱা কৰক কিন্তু আমি বেমাৰটো নোহোৱাৰ আগত যদি আমি যদি সজাগ নহওঁ বা সজাগ হৈ নাথাকোঁ তেতিয়াহ'লে আমি যদি বেমাৰ হোৱাৰ পিছত সজাগ হৈ লাভ নাই গতিকে ভাইৰাছ আছে নাই সেইটো আমাৰ কাৰণে ডাঙৰ কথা নহয় ভাইৰাছটো নাই বুলি আমি ক'ব নোৱাৰোঁ এতিয়ালৈকে কাৰণ ভাইৰাছ নোহোৱাকৈ ইমানখিনি দেশত এখন দেশে মিছা কথা ক'ব পাৰে ইমানখিনি দেশে মিছা কথা নকয় গতিকে আমি ভাইৰাছটো নিশ্চয়কৈ আছে আমি হয়তো আপোনাৰ গাত নহ'ব পাৰে হয়তো আজি নহ'ব পাৰে হয়তো ভৱিষ্যতে নহ'ব বুলি আপুনি ক'ব নোৱাৰে গতিকে আমি আগতীয়াকৈ যদি আমি যদি সজাগ হৈ থাকোঁ আমাৰ কাৰণে ভাল আপুনি কিমান জেগাত এনেকুৱা মাস্ক বিতৰণ কৰা হৈছে নাই আমি গোগামুখৰ বিভিন্ন স্থানত আমি পৰিছোঁ যোৱাকালিৰ পৰা আজি আমি যোৱাকালি গোগামুখৰ বিভিন্ন স্থানত কৰা হ'ল আজি আমি গাঁও পৰ্যায়ত আহিছোঁ আমি গাঁওবিলাকৰ বিভিন্ন স্থানত আমি বিশেষকৈ আমাৰ গাঁওবিলাকৰ নাম নাজানো কিন্তু আমি বিভিন্ন গাঁৱত আহিছোঁ আৰু তেওঁলোকক বিতৰণ কৰিছোঁ চেণ্টাৰে ৰাইজৰ কাৰণে এতিয়া আৰু কৰোণা ভাইৰাছ নাকি ইয়াক কিবা এটা মেছেজ দিব নেকি আপুনি হয় আমি সজাগ হৈ থাকিব লাগে আৰু সজাগ হৈ থাকিব লাগে ইয়াতকৈ আমাৰ উপায় নাই এতিয়া বিশ্ব স্বাস্থ্য সংস্থাই কৈছে যে আমি সজাগ হ'ব লাগিব ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিব লাগিব আমি মাস্ক পিন্ধিব লাগিব হাত মুখ ভালকৈ ধুব লাগিব চেনিটাইজ ইউজ কৰিব লাগিব তাৰ বাহিৰে আমাৰ উপায় নাই গতিকে আমি সকলোৱে সাৱধান হৈ থাকোঁ আমি সজাগ হৈ থাকোঁ তাৰ বাহিৰে একো নাই আমি সজাগ হৈ থাকিব লাগে ধন্যবাদ